হেল্ল' গাইছ, কি খবৰ আপোনালোকৰ? ইয়াতে বহুত বৰষুণ, এতিয়া অকণমান বৰষুণটো কমিছে। মানে আজি ঘৰত এটা ইণ্টাৰেষ্টিং ঘটনা ঘটিলে। কি ঘটিলে আপোনালোকক কৈ আছোঁ ৰ'ব। মানে ঘৰত বহুত নিগনি হৈছে, নিগনি উৎপাতত মানে থাকিব নোৱাৰি। সেইকাৰণে কি কৰিছিলোঁ, নিগনি লগা ফাণ্ড এখন কিনি আনিছিলোঁ, কিন্তু তাতে নিগনি নালাগিলে। আজি তাৰ সলনি কি লাগিলে, আমাৰ ঘৰত মানে চৰাই বহুত আছে, বনৰীয়া চৰাইবিলাক বহুত আছে, কিবাকিবি চৰাইবিলাক আহি থাকে। কিন্তু ৰাতিপুৱাৰ পৰা আজি বৰষুণ, বৰষুণত মানে কি হ'ল, হয়তো খাদ্যৰ সন্ধানত আহোঁতে আমি পাতি থোৱা নিগনিৰ কাৰণে পাতি থোৱা সেই পিঞ্জৰাখনত চৰাই এটা সোমালে। কি চৰাই সোমালে আমি চাওঁ আহক। আপোনালোক সকলোৱে চাগে চিনি পাইছেই, চৰাইটো হ'ল ডাউক চৰাই। তাক আমি এৰি দিলোঁ, কিন্তু ৰাতিপুৱা সোনকালে লগাৰ কাৰণে আমি গম পোৱাত অলপ দেৰি হ'ল, আৰু তাৰ ফলত সি খুন্দিয়াওঁতে মাথাত অকণমান দুখ পোৱা দেখা গ'ল। ডাউক চৰাইবোৰে সাধাৰণতে পানীৰ কাষে কাষে খাদ্য বিচাৰি ফুৰে। ইহঁতে পোক পৰুৱা, সৰু সৰু মাছ, শস্য বা বীজ খায়। ইহঁতে জলাশয়ৰ গছ গছনিত, মাটিৰ শুকান ঠাইবোৰত বসবাস কৰে। ইহঁতে 6-7টামান কণী পাৰে, প্ৰায় 19 দিনত ইহঁতৰ কণী ফুটি উঠে। মই বেছিকৈ নাজানো, মই ইমানখিনিয়ে জানো, আপোনালোকে যদি জানে মোক জনাবচোন। আমাৰ ঘৰত ঘূৰি ফুৰা ডাউকৰ পোৱালি আৰু মাকৰ দৃশ্য এটা আপোনালোকলৈ আগবঢ়ালোঁ।